এখন পুরনি খাম ব্যবহার করে ধুনিয়া ফুল এটা বনাব পারিবা। তার বাবে তোমাক খাম, রঙিন টেপ আৰু কেঁচি লাগিব। পুরনি খামটো লওয়া, তাৰে ওপৰৰ পৰা 1 সেন্টিমিটাৰ দৈর্ঘ্য এৰি খামৰ দীঘৰ লগত বহুকেইডাল সমান্তৰাল ৰেখা আঁকা। খামৰ দুয়োটা মূৰ কাটি পেলোৱা। তার ফলত খামৰ দুয়োটা মূৰে খোল খাই যাব। এতিয়া খামৰ মাজত ৰঙা আৰু সেউজীয়া ৰঙৰ টেপেৰে ৰেখা টানা। সমান্তৰাল ৰেখাবোৰ কেঁচিৰে কাটা। ওপৰৰ 1 সেন্টিমিটাৰ এৰা ঠাইখিনি নেকাটিবা। মডেলটো দেখিবলৈ এটা গাৰ্লেণ্ডৰ দৰে দেখিব, য'ত শাৰীকৈ সমান্তৰাল কাগজৰ অংশবোৰ আছে। এতিয়া মডেলটো ভাঁজ কৰিলে এটা বৃত্তাকাৰ ফুল যেন লাগিব। ফুলটোৰ ওপৰত ৰঙীন টেপ থকাৰ কাৰণে ফুলপাহ আৰু ধুনীয়া লাগিব। আঠাৰে দুয়োটা মূৰ যোৰা লগোৱা। ফুলপাহৰ পিছপিনে অলপ আঠা লগাই এখন কাৰ্ডৰ ওপৰত লগাই দিয়া। এইটো ধুনীয়া ওলোমাই থব পৰা সজোৱা বস্তু হ'ব পাৰে।